এটা আচৰিত ঘটনা হৈছে। কিনো? মোৰ তাত যে ছায়াৰ নম্বৰটোৰ পৰা ফোন আহিছিল। কি? তোৰ তাত ছায়াৰ ফোন? এইবোৰ তই কি কৈছ? সঁচা কথা কৈছো বা, মানুহে গেম কোন সময়ত খেলে একো ধৰিব নোৱাৰে। এইবোৰ কি হৈছে একো ধৰিবই পৰা নাই। আজি আমাৰ ঘৰলৈ কাদম্বিনী নামৰ এজনী পুলিচ অফিচাৰ আহিছিল। কাদম্বিনী? হঠাৎ আকৌ এজনী কোন আহিল কাদম্বিনী?